সকলত আমাৰ ইঞ্জিনিয়াৰসকল আহিব, তেওঁলোকৰ এক্সপাৰ্টসকল আহিব, তেওঁলোকে বিভিন্ন ধৰণৰ কংক্ৰিট ৰোড বা আমাৰ অসমৰ কণ্ডিশ্যনৰ ওপৰত কেনেকুৱা ধৰণৰ ছাষ্টেইনেবল ৰোড আমি বনাব পাৰোঁ সেই তাৰ ওপৰত তেওঁলোকে আমি তেওঁলোকে আলোচনা কৰিব। আৰু আজি যিখন আমি এক্সিবিশ্যন ইয়াত পাতিছোঁ আপোনালোকে দেখিছে যে এই এক্সিবিশ্যনত বিভিন্ন ধৰণৰ কেনেধৰণে আমাৰ অসমৰ মানে জলবায়ুলৈ খাপ খোৱাকৈ আমি ৰাস্তা বনাব পাৰোঁ, আমাৰ বহুত পুৰণা দলংবিলাক আছে সেইবিলাক আমি ৰিনোভেশ্যন কৰিব পাৰোঁ, নতুনকৈ বনাব পাৰোঁ, সেই গোটেইখিনি বিভিন্ন ধৰণৰ টেকন'লজি ইয়াত আছে আৰু সেইবোৰ আমাৰ ইয়াত আমি দেখুওৱা হৈছে। আৰু আমাৰ বিষয়া আমাৰ ইঞ্জিনিয়াৰসকল আহিব, আহি তেওঁলোকে চাব আৰু মই ভাবিছোঁ যে আমাৰ কণ্ট্ৰেক্টৰসকলকো আমি মাতিছোঁ, তেওঁলোকে চাব আৰু চাই পেলাই তেওঁলোকে নিজৰ নিজৰ ফিল্ডত গৈ তেওঁলোকে কেনেধৰণে আমাৰ আমাৰ অসমত লোকে ৰাস্তা আৰু দলংসমূহ আমি নিৰ্মাণ কৰিব পাৰোঁ সেই বিষয়ে লাভান্বিত হয়। এইটো আমাৰ এইটো আমাৰ ৰোড ৰাস্তা নিৰ্মাণ কৰিবৰ কাৰণে নতুন পদ্ধতিৰে আৰু দলংসমূহ কেনেধৰণে আমি নতুন পদ্ধতিৰে নিৰ্মাণ কৰিব তাত সহায় হ'ব। কিন্তু দেখা বহু কোটি টকা খৰচ কৰা বুলি কোৱা হৈছে, বহু আমাৰ পুঁজিৰ অভাৱত বহু কাঠৰ দলং পকা হ'ব পৰা নাই, কিছু দেখিছে যে যোৱা সময়ছোৱা আমি যথেষ্টখিনি দলং আমি নিৰ্মাণ কৰিছোঁ আৰু কৰিবলগা আছে, সেই নিশ্চয় আমি পৰ্যায়ক্ৰমে কৰি থাকিম।